এগৰাকী ইছলাম ধৰ্মাৱলম্বী মহিলাই মুখাগ্নি কৰিলে ভাতৃৰূপে গ্ৰহণ কৰা হিন্দু যুৱকৰ। মুস্কান বেগম নামৰ শিৱসাগৰৰ এগৰাকী মহিলাই অন্তিম সৎকাৰ কৰিলে হিন্দু ভাতৃৰ। মুস্কানে ধ্ৰুৱ মজুমদাৰ নামৰ পিতৃ মাতৃহীন এজন হিন্দু যুৱকক ভাতৃ হিচাপে গ্ৰহণ কৰিছিল। তেজৰ সম্পৰ্ক নাথাকিলেও ৰোগাক্ৰান্ত ভাতৃক চোৱা চিতা কৰাৰ পৰা বায়েকৰ সকলো দায়িত্ব পালন কৰিছিল মুস্কানে। ভাতৃৰ মৃত্যুৰ পিছতো অন্তিম সৎকাৰৰ দায়িত্ব পালন কৰিলে মুস্কানে। আৰু ইছলাম ধৰ্মাৱলম্বী হৈও সম্পূৰ্ণ হিন্দু নিয়ম নীতিৰে মুস্কানে শেষকৃত্য সম্পন্ন কৰিলে ভাতৃ ধ্ৰুৱৰ। ধৰ্মীয় গোৰামীৰে একাংশ লোকে সমাজত সাম্প্ৰদায়িকতাৰ বিষবাস্প বিয়পাবলৈ অহৰহ চেষ্টা কৰি থকাৰ সময়তে মানৱীয়তা আৰু ধৰ্মীয় সহিষ্ণুতাৰ নিদৰ্শন দাঙি ধৰিলে মুস্কান বেগমে। মই আৰু এষাৰ কথা ক'ব বিচাৰোঁ। মই মোৰ ভাইটিক বহুত লাকি বুলি ভাবোঁ, ভাগ্যৱান বুলি ভাবোঁ। কাৰণ মোৰ মৃত্যু হ'লে কালি যদি মোৰ মৃত্যুটো চিৰন্তন সত্য, আজি নহ'লেও কালি হ'ব। মোৰ হয়তো মৃত্যু হোৱাৰ পিছত মই জানাজা পাম, আমাৰ ইছলাম ধৰ্মীৰ মতে মোৰ জানাজা হ'ব। আপুনি হিন্দু ধৰ্মৰ হিন্দু ধৰ্মৰ মতে হয়তো আপোনাৰ অন্তিম সংস্কাৰ হ'ব। কিন্তু মোৰ ভাইটি এনেকুৱা এজন ভাগ্যৱান বুলি ভাবোঁ যে তেওঁ দুটা ধৰ্মত তেওঁৰ অন্তিম সংস্কাৰ হৈছে। কিয়নো ধ্ৰুৱজ্যোতি মজুমদাৰ হিন্দু ধৰ্মটো তেওঁক মই যিখিনি পৰ্যায়লৈকে মই পাৰোঁ মই চেষ্টা কৰিলোঁ, আৰু মই তাক হিন্দু ধৰ্মৰ যিখিনি ৰীতি নিয়ম আছে তাৰ মাজেৰে মই তাৰ অন্তিম সংস্কাৰ কৰিলোঁ। আকৌ যিহেতু মই মুছলিম, যিহেতু মোৰ যদি নিজৰ এটা ভাইটি থাকিলে হ'লে তাক মই নিশ্চয় মোৰ ধৰ্মৰ মতেই মই তাৰ অন্তিম সংস্কাৰ কৰিলোঁ হ'লে, জানাজা কৰিলোঁহেঁতেন। সেইবাবেই মই যিহেতু তাক ভাইটি মানিছোঁ, এতিয়া মই মোৰ ধৰ্মৰ মতেও তাক মই অন্তিম সংস্কাৰৰ যিখিনি মানে এটা ডেথ হ'লে এজন মানুহৰ যিখিনি নিয়ম কৰে 3-দিনীয়া 10-দিনীয়া সেইখিনি মই মোৰ ইছলাম ধৰ্মৰ মতেই কৰিম। মই আমাৰ ইয়াত ইমাম চাহাবক মই কোৰাণ খতমৰ কাৰণে 10-দিনীয়াৰ কাৰণে মই কৰি থৈছোঁ। খতমাইনু চিফা মোৰ শাহুৱে মোৰ পঢ়ি আছে। যিখিনি দোৱা দূৰত কৰিব লাগে 3-দিনীয়া 10-দিনীয়া যিখিনি নিয়ম গোটেইখিনিয়ে কৰিছোঁ।